চাহাৰা ইণ্ডিয়া পৰিবাৰৰ মিলন নগৰ শাখাই আজি ভৰি দিলে নৱম বৰ্ষত। এই উপলক্ষে আজি ডিব্ৰুগড় চহৰৰ হোটেল কেটেকীত গাম্ভীৰ্যপূৰ্ণ পৰিৱেশত অনুষ্ঠিত কৰে সম্প্ৰীতিৰ এক অনুষ্ঠান। দেশৰ সৰ্ববৃহৎ বিত্তীয় প্ৰতিষ্ঠানটোৰ ডিব্ৰুগড় মিলন নগৰ শাখাত বিগত 8 বছৰত ব্যৱসায়ত সফল প্ৰদৰ্শন কৰা গ্ৰুপ লীডাৰকে ধৰি প্ৰায় 200টা শিতানত বিভিন্ন পাৰদৰ্শিতা প্ৰদৰ্শন কৰা ব্যক্তিলৈ চেলেং চাদৰ মানপত্ৰ স্মাৰকৰে সম্বৰ্ধনা জনায়। অনুষ্ঠানৰ আৰম্ভণিতে ভাৰত মাতাৰ প্ৰতিচ্ছবিত বন্তিৰ প্ৰজ্বলন কৰি অনুষ্ঠানটিৰ শুভাৰম্ভ কৰে। অনুষ্ঠানত মিলন নগৰ শাখাৰ ফ্ৰেঞ্চাইজি প্ৰবন্ধক ৰঞ্জিত হাজৰিকা, ৰয়েল ওৱান টীম ছিনিয়ৰ চিফ মেনেজাৰ আই খান, ডিব্ৰুগড় ৰিজন জুনিয়ৰ প্ৰগ্ৰামাৰ চালি দাস, ৰয়েল থ্ৰীৰ চিফ ফিল্ড মেনেজাৰ যোগেন গগৈ, ৰয়েল ফাইভৰ চিফ ফিল্ড মেনেজাৰ মঞ্জু চাংমাই, ৰাজেশ দত্ত, উৎপল শইকীয়া, জ্যোৎস্না গগৈ, বিবেক চৌবে, দীনেশ যাদৱকে ধৰি চাহাৰা ইণ্ডিয়া পৰিবাৰৰ বহুকেইগৰাকী জ্যেষ্ঠ কনিষ্ঠ সদস্য উপস্থিত থাকে। অন্যহাতে চাহাৰা ইণ্ডিয়া পৰিবাৰৰ নৱম বাৰ্ষিক প্ৰতিষ্ঠা উপলক্ষে কেক কটাৰ পৰ্বও অনুষ্ঠিত হয়। কেক কটাৰ পাছতে ৰাষ্ট্ৰীয় সংগীতেৰে অনুষ্ঠানৰ সামৰণি মৰা হয়। প্ৰতিষ্ঠা দিৱস সন্দৰ্ভত চাহাৰাৰ সদস্যই কয় এইদৰে, আজি আমি আমাৰ আৰম্ভটো বৰ ভালেই হৈছে, ভাবিছোঁ আশা কৰিছোঁ নবছৰত আমি বহুত আগবাঢ়ি গৈছোঁ। নবছৰ আমি ফাউণ্ডেশ্যন ডে পাতিছোঁ, চবে মিলি ইয়াত নতুন ফৰ্ম বহুতে দিছে। তাৰপিছত আকৌ আমাৰ জইনিং চইনিঙো হৈছে। আমি এতিয়া এই ফাউণ্ডেশ্যন ডেৰ কাৰণে আমি চাহাৰা চবে মিলি আমি ধুনীয়া চাহাৰা ইণ্ডিয়া 9 বছৰ পূৰা হ'ল আজি। হেপী বাৰ্থডে আমাৰ ব্ৰাঞ্চৰ, শ্বৰ্ট ফৰ্মে ক'ব গ'লেতো হেপী বাৰ্থডে হয় ফাউণ্ডেশ্যন ডে। তাৰ উপলক্ষে আজি আমাৰ একটো মিটিঙো হৈছে, দ্বিতীয়তে আমাৰ মানে আজি মানে আমি বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ। আজি 9 বছৰ ফাউণ্ডেশ্যন ডে আমি পালন কৰিছোঁ, আৰু আজি ফাউণ্ডেশ্যন ডেৰ উপলক্ষে মই 10খন একাউণ্ট খুলি আনিছোঁ। মই মিলন নগৰৰ ব্ৰাঞ্চত কাম কৰি খুবেই সুখী। আজি আমাৰ 9 বছৰ উপলক্ষে জন্মবাৰ্ষিকী পালন কৰা হৈছে, তাক লৈ আমি এটা আয়োজন হৈছোঁ, গোট খাইছোঁ সকলোৱে। বিশেষভাৱে হৈছে কি, আমাৰ যিখিনি মানুহ আছে চবেই ইয়াত মিলন নগৰ বাৰ্ষিকী সুখী হৈছে, চবে কাম কৰি আৰু চবে ভাল ধৰণে চলিব পাৰিছে বুলি মই আশা কৰিছোঁ, আৰু ইয়াতকৈ আৰু অহা বছৰলৈ ইয়াতকৈ আৰু ভালকৈ হ'ব বুলি। আজি চাহাৰা 9 ইয়াৰ্ছ চেলিব্ৰেশ্যন ডে, আৰু চাহাৰাত কাম কৰি আমাৰ সকলোৱে ভাল লাগে, আমি বহুত উৎসাহেৰে কাম কৰোঁ। ব্ৰাঞ্চ আমাৰ 5 সাল হৈ গিয়া, আজি তক হমক কাম কৰণে মে বহুত হি আচ্ছা লাগ ৰহা হে, আৰু আপকা 9 ইয়াৰ্ছ ফিলআপ হৈ গিয়া মিলন নগৰ ব্ৰাঞ্চ কা, তে হমক বহুত হি আচ্ছা লাগা। ক্ৰেডিট প্ৰথম আমি আমাৰ অভিভাৱক দিম, যিজন আমাৰ ৰঞ্জিত হাজৰিকা তেওঁক দিম। তাৰপিছত আমি আমাৰ সকলো কৰ্মকৰ্তাক ক্ৰেডিট দিম, যে আমাৰ অভিভাৱকে যি কয় সকলো তেওঁলোকে মানি লয় আৰু মানি লৈ কামত লাগে। তো সেইকাৰণে আমি নৰ্থ ইষ্টত আজি আগবাঢ়ি আছোঁ।